এটি ঘর লাগি যাব না এইফালে। এইটো ইমান স্পষ্ট নহয় এতিয়া, মানে মোমৰ এয়াৰ ফিটিঙৰ পৰাই হ'ল নে শ্বৰ্ট চাৰ্কিটৰ পৰা হ'ল ইমান কনফাৰ্ম নহয় বস্তুটো। সম্ভৱতঃ মানে বোমাৰ ফিটিঙৰ পৰাই হোৱা বুলি আমি অনুমান কৰোঁ। এই ব্ৰইলাৰৰ ফাৰ্ম আছিলে? হয়, ব্ৰইলাৰৰ ফাৰ্ম আছিলে। কিমানমান ক্ষতি হ'ব পাৰে? 5-6 লাখ টকা বুলি কয় নাছিল। আমি সিদ্ধি পাৰে মটৰ আনি পুৱা লগাই আছো, মই যে ফোন কৰিম কিবা কৰিম, ভিডিঅ' খালে অলপ কৰিব পাইছো। এটি ঘর লাগি যাব না এইফালে। নাছিল। আমি সিদ্ধি পাৰে মটৰ আনি পুৱা লগাই আছো, মই যে ফোন কৰিম কিবা কৰিম, ভিডিঅ' খালে অলপ কৰিব পাইছো।